আজি পবিত্ৰ মেডাম মেফি পূজা অৰ্চনা মাংগলিক ধ্বনিৰে তাই আহোম সকলে পূৰ্বপুৰুষক জনাব শ্ৰদ্ধা। উপৰিপুৰুষৰ পূজা তাই আহোম সকলৰ এক পৰম্পৰা। মৃতকৰ স্মৃতিচৰণ কৰি আহোমসকলে অতীজৰে পৰা পূজা অৰ্চনা কৰি আহিছে। এনে এক পৰম্পৰাই হৈছে মেডাম মেফি। সকলে পূৰ্বপুৰুষৰ মৃতকসকলক সমূহীয়াকৈ পূজা অৰ্চনা কৰি জাতিটোৰ লগতে ৰাজ্য আৰু দেশৰ মংগল কামনা কৰে। এই উৎসৱত আহোমসকলে পূৰ্বপুৰুষসকলক স্মৰণ কৰে আৰু বিশ্ব শান্তিৰ বাবে কামনা কৰে। এই পৰম্পৰাৰ জৰিয়তে উপৰি পুৰুষৰ সৈতে অশাৰীৰিক যোগসূত্ৰ স্থাপন কৰি নিজৰ আৰু সমাজৰ তথা দেশৰ মংগলৰ বাবে জন্মিং বা আশীৰ্বাদ বিচৰা হয়। মেডাম মেফিৰ অৰ্থ হ'ল মে মানে তৰ্পণ, দাম মানে মৃতক, আৰু ফি মানে হ'ল মৃতকৰ দেও। অন্যান্য পৰম্পৰাৰ দৰে মেডাম মেফি পালনৰ বাবেও নীতি নিয়ম আছে, যাক টাই আহোম ভাষাত খায়েক লাই বুলি জনা যায়। News Desk Report, TNL News.